নমস্কাৰ প্ৰিয় দৰ্শক, আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আপোনাক আন্তৰিক স্বাগতম জনাইছোঁ। আজি আমি এনে এজোপা উদ্ভিদৰ কথা আপোনাক ক'বলৈ লৈছোঁ যিজোপা উদ্ভিদ একেবাৰে সুলভ আৰু মঠ মন্দিৰৰ সন্মুখত এই উদ্ভিদ বেছিকৈ দেখিবলৈ পোৱা যায়। কেৱল অসমতেই নহয়, সমগ্ৰ ভাৰতবৰ্ষৰ মন্দিৰ তথা ধৰ্মীয় স্থানৰ সন্মুখত ফুলি উঠা এইজোপা উদ্ভিদৰ আছে বহু চমৎকাৰী ঔষধি গুণ। ধাৰ্মিক দৃষ্টিকোণৰ ফালৰ পৰাও এইজোপা ফুলৰ মহত্ব তুলনাহীন। আপুনি মোবাইলৰ স্ক্ৰীণত দেখি থকা এই ফুলজোপা হৈছে কৰবী ফুল। কৰবী ফুলৰ কেইবাটাও প্ৰজাতি আছে। বগা, ৰঙা আৰু হালধীয়া ৰঙৰ কৰবী ফুল হিন্দু ধৰ্মাৱলম্বী লোকসকলৰ একেবাৰেই পৰিচিত, কাৰণ সনাতন হিন্দু ধৰ্মত কৰবী ফুলৰ যথেষ্ট মহত্ব আছে। এই কৰবী ফুল ভগৱান শিৱৰ আটাইতকৈ প্ৰিয়। কেৱল মহাদেৱৰেই নহয়, মা লক্ষ্মী আৰু ভগৱান বিষ্ণুৰো অতিকৈ প্ৰিয় এই কৰবী ফুল। ধৰ্মীয় শাস্ত্ৰত বৰ্ণিত আছে যে এই কৰবী ফুলৰ গছত মা লক্ষ্মীয়ে বাস কৰে। কৰবী ফুল ঘৰত ৰোপণ কৰাটো অতি শুভ বুলি ধাৰ্মিক মান্যতা আছে। কৰবী ফুলে কিদৰে এখন ঘৰক ৰোগ ব্যাধি, বিপদ বিঘিনি, দুখ যন্ত্ৰণা, আৰ্থিক দুৰৱস্থাৰ পৰা মুক্ত কৰিব পাৰে, সেই কথা আপুনি আজি ভালদৰে বুজি পাব। কেৱল সিমানেই নহয়, আয়ুৰ্বেদিক ঔষধিৰূপে ব্যৱহৃত বহু ৰোগৰ মহৌষধ স্বৰূপ এই কৰবী ফুলক কি কি বেমাৰত কিদৰে প্ৰয়োগ কৰিব লাগে সেই কথাও আপোনাক আমি ভালদৰে বুজাই দিম। গতিকে ঔষধি গুণ তথা দৈৱিক শক্তিসম্পন্ন এই কৰবী ফুলৰ উপকাৰিতাৰ কথা জানিবলৈ আপুনি ভিডিঅ'টো শেষ পৰ্যন্ত চাই যাওক। প্ৰিয় দৰ্শক, আপোনাৰ অঞ্চলত এইজোপা উদ্ভিদক কি নামেৰে জনা যায় আৰু আপুনি কোন ঠাইৰ পৰা আমাৰ এই ভিডিঅ'টো চাই আছে সেই কথা অৱশ্যেই কমেণ্টত উল্লেখ কৰিব। প্ৰথমে কৰবী ফুলৰ ঔষধি গুণ তথা প্ৰয়োগৰ কথা ক'ব খুজিছোঁ। এই কৰবী ফুল বছৰৰ বাৰ মাহেই ফুলি থাকে। এই গছৰ ফল আৰু ফুল খুবেই বিষাক্ত, কিন্তু বিষাক্ত হলেও আপোনাৰ শৰীৰৰ বাবে এই গছ অমৃততকৈও কম নহয়, কাৰণ আপুনি শৰীৰৰ বাহ্যিক অংশত এই গছক ঔষধৰূপে ব্যৱহাৰ কৰিব পাৰে। ছালৰ বিভিন্ন ৰোগ, মুখৰ ক'লা দাগ বা বগা দাগ, চুলি পকা, চুলি সৰা, গাঁঠিৰ বিষ, বহু পুৰণি ঘাঁ আদি নানা ৰোগ নিৰাময়ত এই কৰবী ফুলৰ গছ অতি উপকাৰী। ইয়াৰ উপৰিও এই কৰবী ফুলৰ আৰু বহু চমৎকাৰী লাভ আছে, সেই সকলো কথা আপোনাক এইবাৰ বিস্তাৰিতভাৱে জনাব খুজিছোঁ। শৰীৰত হোৱা ঘাঁ ভাল কৰাত ইয়াক কিদৰে ব্যৱহাৰ কৰিব লাগে সেই কথা প্ৰথমে জানি লওক। যদি আপোনাৰ দেহৰ কোনো স্থানত ঘাঁ হৈ আছে বা বহুদিন ধৰি দৰৱ লগোৱাৰ পিছতো সেই ঘাঁ যদি শুকুৱা নাই, তেন্তে এই কৰবী গছৰ পাত শুকুৱাই লৈ সেই শুকান পাতবোৰ ভালদৰে পিহি নাৰিকল তেলৰ লগত মিহলাই ঘাঁ হোৱা স্থানত লগালে সেই ঘাঁ শুকাবলৈ ল'ব। চৰ্মৰোগত এই গছৰ শিপা পিচি এটা পেষ্ট তৈয়াৰ কৰি লগালে ছালৰ নানা ৰোগ নিৰাময় হয়। গাঁঠিৰ বিষত এই কৰবী ফুল পিচি কেষ্টৰ অইল বা এৰাতেল নাইবা অলিভ অইলৰ লগত মিশ্ৰণ কৰি লাহে লাহে বিষোৱা বা ফুলা স্থানত মালিছ কৰিলে গাঁঠি ফুলা আৰু গাঁঠিৰ বিষৰ পৰা উপশম পাব পাৰি। মুখত পৰা দাগ, শালমইনা আদি দূৰ কৰিবলৈ হ'লে বগা কৰবীৰ ফুল পিচি মুখত লগাব লাগে আৰু 10 মিনিটৰ পিছত মুখখন ধুই দিব লাগে। এইদৰে সপ্তাহত 3 দিন কৰিলেই মুখৰ দাগ, শালমইনা আদি নোহোৱা হৈ পৰে, লগতে চেহেৰা উজ্জ্বল আৰু ধুনীয়াও হয়। চুলিত কিদৰে এই কৰবী ফুল প্ৰয়োগ কৰিব লাগে সেই কথা মন কৰিব। যদি কাৰোবাৰ চুলি সৰি থাকে বা যাৰ চুলি সেৰেঙা হৈছে আৰু যাৰ চুলি দুৰ্বল হৈছে, তেওঁলোকে কৰবী গছৰ পাত ভালদৰে ধুই নাৰিকল তেলৰ লগত গৰম কৰি ল'ব। যেতিয়া সেই পাতবোৰ গৰম হৈ ক'লা হ'ব অৰ্থাৎ দেৰি যাব, তেতিয়া সেই তেলখিনি এটা পাত্ৰত চেকি লৈ নিয়মীয়াকৈ চুলিত সেই তেল লগালে চুলিৰ সকলো সমস্যা নোহোৱা হৈ পৰিব। পৰাপক্ষত এই তেল ৰাতি শোৱাৰ আগত লগাই পিছদিনা পুৱা ধুব লাগে, তেতিয়া বেছি সুফল পোৱা যায়। পকা চুলি কিদৰে ক'লা কৰিব পাৰি সেই উপায়টোও শিকি লওক। কম বয়সতে বা বুঢ়া হোৱাৰ পূৰ্বেই যাৰ চুলি পকিবলৈ লৈছে, তেওঁলোকে হালধীয়া কৰবী ফুল পিচি গৰুৰ গাখীৰৰ লগত মিহলি কৰি এটা পেষ্ট বনাই ল'ব আৰু প্ৰতিদিনে সেই পেষ্টটো চুলিত লগালে এমাহৰ ভিতৰতে পকা চুলি ক'লা হ'বলৈ আৰম্ভ কৰিব। প্ৰিয় দৰ্শক, এই কৰবী ফুলৰ প্ৰয়োগ কেৱল শৰীৰৰ বাহিৰৰ অংশতহে কৰিব, ভুলতো নাখাব। ধাৰ্মিক দিশত এই কৰবী ফুল কিদৰে প্ৰয়োগ কৰিব লাগে এইবাৰ সেই কথাও আপোনাক ক'ব খুজিছোঁ। ইতিমধ্যেই আমি কৈছোঁ যে কৰবী ফুলৰ গছত মা লক্ষ্মীয়ে বাস কৰে বুলি ধাৰ্মিক মান্যতা আছে, আৰু মা লক্ষ্মী প্ৰসন্ন হ'লেহে এখন ঘৰত সুখ সমৃদ্ধিয়ে বিৰাজ কৰে। সেইবাবে মা লক্ষ্মীক সন্তুষ্ট কৰিবলৈ বগা কৰবী ফুল অৰ্পণ কৰি মা লক্ষ্মীক পূজা কৰিব লাগে, তেতিয়া খুব সোনকালে দেৱী লক্ষ্মী প্ৰসন্ন হয়।
আৰু ঘৰৰ সকলো সমস্যা দেৱী লক্ষ্মীৰ কৃপাত দূৰ হয়। বিশেষকৈ শুকুৰবাৰ হৈছে মা লক্ষ্মীৰ বাৰ, সেইবাবে শুকুৰবাৰে মা লক্ষ্মীক কৰা পূজা কেতিয়াও অথলে নাযায় বুলি বিশ্বাস কৰা হয়। শুকুৰবাৰৰ দিনা সূৰ্যাস্তৰ পিছত মা লক্ষ্মীৰ মূৰ্তি বা ফটোৰ সন্মুখত ঘিউৰ এটা চাকি জ্বলাই লৈ সাতপাহ বগা কৰবী ফুল অৰ্পণ কৰি এটা মন্ত্ৰ অৱশ্যেই জপ কৰিব। মন্ত্ৰটো ভালদৰে শুনি লওক বা কাগজত লিখি ল'বও পাৰে। মন্ত্ৰটো হৈছে ওম শ্ৰীম শ্ৰীয়ে নমঃ। মন্ত্ৰটো পুনৰ কৈছোঁ, ওম শ্ৰীম শ্ৰীয়ে নমঃ। এই মন্ত্ৰ এহেজাৰ এবাৰ জপ কৰিব লাগিব আৰু প্ৰতি শুকুৰবাৰে এইদৰে মা লক্ষ্মীক পূজা কৰিব লাগিব। ওম শ্ৰীম শ্ৰীয়ে নমঃ এই মন্ত্ৰ জপ কৰি নিজৰ মনোকামনা মা লক্ষ্মীক প্ৰকাশ কৰিব। বিশ্বাস ৰাখক, যদি এমাহ প্ৰতি শুকুৰবাৰে এইদৰে মা লক্ষ্মীক আপুনি পূজা কৰিব পাৰে, তেন্তে আপোনাৰ ওপৰত মা লক্ষ্মী প্ৰসন্ন হ'ব আৰু বিচৰাখিনি আপুনি লাভ কৰিব। এই কথা হিন্দু পুৰাণত খুব সুন্দৰভাৱে বৰ্ণনা কৰা হৈছে। বাস্তুশাস্ত্ৰৰ অধ্যায় নম্বৰ 118ত মা লক্ষ্মীক প্ৰসন্ন কৰিবলৈ কিদৰে বগা কৰবী ফুল প্ৰয়োগ কৰিব লাগে সেই কথা উল্লেখ আছে। আন এটা প্ৰয়োগৰ কথা কোৱাৰ পূৰ্বে আপোনালৈ এটাই অনুৰোধ, যদি আপুনি মা লক্ষ্মীৰ কৃপাত আৰ্থিক উন্নতি লাভ কৰিব বিচাৰে, তেন্তে কমেণ্টত জয় মা লক্ষ্মী বুলি লিখিবলৈ নাপাহৰিব। এবাৰ হালধীয়া কৰবী ফুলৰ কথা ক'ব খুজিছোঁ। হালধীয়া কৰবী ফুল ভগৱান বিষ্ণুৰ আটাইতকৈ প্ৰিয়। জীৱনৰ সকলো প্ৰকাৰৰ সমস্যাৰ পৰা পৰিত্ৰাণ পাবলৈ হ'লে ভগৱান বিষ্ণুৰ আশীৰ্বাদ থাকিবই লাগিব। ভগৱান বিষ্ণুক সন্তুষ্ট কৰিবলৈ হ'লে 21 পাহ হালধীয়া কৰবী ফুল আনি সূৰ্যাস্তৰ পিছত ভগৱান বিষ্ণুৰ ফটো বা মূৰ্তিৰ সন্মুখত বহি এটা ঘিউৰ চাকি জ্বলাই সেই 21 পাহ হালধীয়া ফুল অৰ্পণ কৰিব আৰু ভগৱানক নিজৰ মনোকামনা প্ৰকাশ কৰিব। 4টা বৃহস্পতিবাৰে এইদৰে কৰিব পাৰিলে ভগৱানে আপোনাৰ মনোকামনা পূৰণ কৰিব। লক্ষ্মী নাৰায়ণৰ সমানে আপুনি যদি বাবা ভোলানাথৰ কৃপাও লাভ কৰিব বিচাৰে, তেন্তে এইবাৰ যিটো উপায় দিবলৈ লৈছোঁ সেইটো ধ্যান দি শুনিব। এই উপায় যদি ভালদৰে কৰিব পাৰে, তেন্তে মহাদেৱে আপোনাৰ জীৱনৰ দুখ কষ্ট দূৰ কৰি দিব আৰু শত্ৰুৰ ভয় নোহোৱা হ'ব। সোমবাৰৰ দিনা 3পাহ হালধীয়া কৰবী ফুল আৰু 1 লোটা জল লৈ যিকোনো এটা শিৱ মন্দিৰত গৈ শিৱলিংগত সেই জল আৰু ফুল অৰ্পণ কৰিব লাগিব। লগতে 108 বাৰ ওম নমঃ শিৱায় মন্ত্ৰ জপ কৰিব লাগিব। এইদৰে 4টা সোমবাৰে কৰিব পাৰিলে আপোনাৰ প্ৰতি মহাদেৱ প্ৰসন্ন হ'ব আৰু আপোনাৰ দুৰ্ভাগ্য সৌভাগ্যলৈ ৰূপান্তৰ হ'ব। লগতে সকলো গ্ৰহৰ শুভ প্ৰভাৱ আপোনাৰ ওপৰত থাকিব। ইয়াৰ উপৰিও প্ৰভু শ্ৰী হনুমানক সন্তুষ্ট কৰিবলৈ হ'লে যিকোনো এটা মঙলবাৰে যিকোনো ৰঙৰ এপাহ কৰবী ফুল লৈ হনুমান মন্দিৰত গৈ ভগৱান হনুমানক অৰ্পণ কৰিব লাগে আৰু 40 বাৰ হনুমান চালিচা পাঠ কৰিব লাগে। এইদৰে কৰিব পাৰিলে তাৎক্ষণিকভাৱে মনোকামনা পূৰ্ণ হয় বুলি বিশ্বাস কৰা হয়। ব্যৱসায় বাণিজ্য, চাকৰি, বিবাহ আদি সকলো ক্ষেত্ৰত থকা বাধা প্ৰভু শ্ৰী হনুমানে দূৰ কৰি আপোনাৰ জীৱন মংগলময় কৰি তুলিব। প্ৰিয় দৰ্শক, মহা ঔষধি তথা অতি চমৎকাৰী গুণেৰে ভৰা কৰবী ফুলৰ আৰু বহু লাভ আছে। পৰৱৰ্তী সময়ত আমি সেই কথাও আপোনাক জনাম। যদি আজিৰ ভিডিঅ'টোৰ পৰা আপুনি উপকৃত হোৱা বুলি ভাবিছে, তেন্তে আন 10 জনৰো উপকাৰ হোৱাকৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক।